মাতৃৰ মমতা, আনফালে পৰিয়ালৰ প্ৰতি থকা দায়বদ্ধতা। নাই কোনো লাজ, নকৰে কাকো ভয়, ক্ৰমান্বয়ে কৰি গৈছে নিজৰ কাম। মহিলাই কৰিব নোৱাৰা কাম একোৱেই নাই, তাৰে প্ৰমাণ কৰি দেখুৱাইছে এইগৰাকী মহিলাই। বিশ্বনাথৰ হালধীয়াবাৰীৰ গীতাঞ্জলি দাসে পুৱাই পিঠিত প্ৰকাণ্ড বেগ লৈ বিশ্বনাথৰ অতি ভিতৰুৱা অঞ্চলসমূহলৈ যায় নিজ কৰ্তব্যৰ বাবে। ঘৰে ঘৰে গৈ অনলাইন সামগ্ৰী বিতৰণ কৰে গীতাঞ্জলিয়ে। গীতাঞ্জলিৰ স্বামী কৰ্মসূত্ৰে বহিৰাজ্যত থাকে আৰু গীতাঞ্জলিয়ে নিজৰ তিনিবছৰীয়া সন্তানক ককাক আইতাকৰ লগত থৈ ওলাই আহে নিজ কৰ্মলৈ। এফালে যদি মাতৃৰ মমতা, আনফালে আকৌ সংসাৰৰ দায়বদ্ধতা। অতি কষ্টকৰ এই সংগ্ৰামত কোনোদিনেই কষ্ট অনুভৱ নকৰা গীতাঞ্জলিয়ে মিচিকীয়া হাঁহিৰে কৰি গৈছে নিজৰ কাম। এনেদৰেই স্বনিয়োজনৰ বাট মুকলোৱাৰ লগতে ঘৰখনকো দিছে আৰ্থিক সকাহ। গীতাঞ্জলিৰ বাবে কামৰ কোনো সৰু বৰ নাই। ঘৰত এনেই বহি সময় অতিবাহিত নকৰি সকলোকে কৰ্ম কৰিবলৈ আহ্বান গীতাঞ্জলিৰ, যাৰ বাবে এতিয়া অনুপ্ৰেৰণা হৈ পৰিছে বিশ্বনাথৰ গীতাঞ্জলি দাস। দহজনে দহটা কথা ক'লে, সেইজন ভাবি লৈ পেলাইতো ঘৰত সোমাই থাকিলে মোৰতো একো লাভ নহ'ব। দহজনে দহটা কথা ক'ব পাৰে, ভয় কৰিবলগীয়া একো কথাই নাই, কৰিব লাগে। চব কাম চবৰ কাৰণে সমানেই হয়, মোৰ ধাৰণত চব কামেই সমান, চবতে কষ্ট কৰিলেই পইচা পায়, এনেইতো কোনেও নিদি। ত' সেইটোৱে ঘৰত বহি থকাবিলাককো কৈছোঁ, কাম কৰিব লাগে, ইয়াত লাজৰ কথা একো নাই, চব কাম সমানেই। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।